केन्द्रीय मंत्री अमित शाहर अध्यक्षत अनुषित संसदीय भाषा समितर बैठक दृश्य एय यह बैठक कि सिद्धांत कथा स्पष्ट हुआ ना कि आकाशवाणी टुईटार जुगे जाना हिंदी भाषार ऊपर गुरुत्व दी अमित शाह यार पिछते हिंदी भाषा केन्द्र को सृष्टि आन एक वितर्क इंगराजी विकल्प आंचलिक भाषा हम नारे इंगराजी विकल्प हम हिंदी भाषा गृहमंत्री अमित शाहर भाष्य एय अमित शाहर मते उत्तर पूब राज्य दशम श्रेणी हिंदी बाध्यतमूलक विचार से अमित शाह आनुष्ठानिक एक कथा क्या ना जद बैठक उद्धति दी विभिन्न सूत्र यह तथ्य सदरी कर लगे व्यापक हार प्रतिक्रियार सृष्टि राज्य शिक्षामंत्री डॉक्टर रनोज पेगुर यह संक्रांत प्रतिक्रिया विचरा भाषा आज तारीख स्किल भाषा जाना तो बहुत भल और हिंदी भाषा शिक्षण क्षेत्र आम जथेष पिछपरी तार कारण क्षति बेलेगर न क्षति आम कारण आज जी जब मार्केट बी कौ गोटे भारतवर्षक आम जब मार्केट लगे अकनक आम जब मार्केट कर रखिले आम आम निबन समस्या समाधान नो बाध्यतमूलक আপুনি আপোনাৰ ল'ৰা ছোৱালীক ইংৰাজী মাধ্যমত পঢ়াব বিচাৰিছে আমাৰ কোনো আপত্তি নাই কিন্তু আমি এটা লেংগুৱেজ পলিচি গ্ৰহণ কৰিছোঁ আৰু লেংগুৱেজ পলিচিটো আমি বিশেষভাৱে ক'ব বিচাৰিছোঁ যে আমাৰ যিখিনি চৰকাৰী আৰু প্ৰভিঞ্চিয়েলাইজ স্কুল হিন্দীক লৈ কংগ্ৰেছৰ মাজত মতানৈক্য দুজন নেতাৰ দুই ধৰণৰ ভাষ্য প্ৰথম কথা হ'ল মহাত্মা গান্ধীয়ে তেতিয়াই কৈ গৈছিলে যে হিন্দীটো অধিক সংখ্যক লোকৰ কাৰণে কথা কোৱা বুজা সুবিধা হয় আৰু ভাৰতবৰ্ষৰ সামগ্ৰিকভাৱে অতি ডাঙৰ অংশ মানুহে হিন্দী কয় গতিকে হিন্দী কোৱাত বা হিন্দী বুজাত বা হিন্দী শিকাত কোনো ধৰণৰ আপত্তি থাকিব নালাগে হিন্দীটো বাধ্যতামূলক হয় তেতিয়াহ'লে ইংৰাজী বা কোনোবা এটা মাতৃভাষা বা কোনোবা এটা এৰিব লাগিব এই চাৰি ভাষা কেনেকৈ শিকিব যি সময়ত অন্য অন্য ভাষাবিলাক শিকিব লগা হৈ থাকে তেনে ক্ষেত্ৰত কেন্দ্ৰ চৰকাৰে অসম উত্তৰ আৰু উত্তৰ পূৰ্বাঞ্চলত দশম শ্ৰেণীলৈকে হিন্দী ভাষা বাধ্যতামূলক কৰিব বুলি কোৱাটো অসম চৰকাৰে প্ৰতিবাদ কৰিব লাগে বিষয়টোক লৈ দাক্ষিণাত্যৰ তীব্ৰ প্ৰতিবাদ অসমতো হিন্দী বাধ্যতামূলক হোৱাৰ বিৰোধিতা স্পষ্টীকৰণ দিলে বিজেপি নেতৃত্ব নিজৰ নিজৰ ৰাজ্যৰ যি মাতৃভাষা আছে তাক গুৰুত্ব দিব লাগিব কোৱা হৈছে যে হিন্দী ইংলিছ এইবিলাক থাকিবই কিন্তু নিজৰ মাতৃভাষাক যথেষ্ট গুৰুত্ব দিব লাগিব বুলি পাৰ্লিয়ামেণ্টত স্পীকাৰ ডাঙৰীয়াই মন্ত্ৰীক কৈছিল যে আপুনি তেনেধৰণৰ এখন নিৰ্দেশ আপুনি দিব লাগিব প্ৰত্যেক ৰাজ্যক ৰাষ্ট্ৰীয় ভাষা সি এতিয়াতো নতুনকৈ হ'ব তেনেকৈ কথা নহয় এই সমগ্ৰ ভাৰতবৰ্ষৰ লগতে অসমতো চলি আছে আৰু চলি থাকিব তেনেকৈতো কোনো অসুবিধা নাই আমি অসমীয়া ভাষাটো যেনেকৈ বাধ্যতামূলক ৰাষ্ট্ৰীয়ভাৱে হিন্দীটো এটা ৰাষ্ট্ৰীয় ভাষা হিচাপে হিন্দীটো স্বীকৃতি দিছে আমি অসমত অসমীয়া ভাষা আৰু ৰাষ্ট্ৰীয়ভাৱে ৰাষ্ট্ৰীয় ভাষাটো যিহেতু স্বীকৃতি দিব বিচাৰিছে আমি সকলোকে ওয়েলকাম কৰিছোঁ আৰু আমি সকলোকে লগত লৈ ভাৰতখন চলা এখন দেশ আমাৰ কেন্দ্ৰৰ সিদ্ধান্তৰ বিৰুদ্ধে জাতীয় সংগঠন ইয়াৰ বিৰুদ্ধে আন্দোলনৰ ভাবুকি তেওঁলোকে এনেকুৱা এটা কথা অযথা জাপি দিছে কাৰণ উত্তৰ পূৰ্বাঞ্চলৰ মানুহক তেওঁলোকে একেবাৰে সহজ সৰল বুলি ভাবিছে উত্তৰ পূৰ্বাঞ্চলৰ মানুহৰ প্ৰতিবাদী সত্তাটোৰ ওপৰত তেওঁলোকে সদায় এই ধৰণৰ কাম কাজ কৰি আহিছে অসমক বাদ দিও আন আন যিবিলাক ৰাজ্য আছে সেই ৰাজ্যৰ মানুহবিলাকে অসমীয়া ভাষাটোকে এটা সংযোগী ভাষা হিচাপে ব্যৱহাৰ কৰি আছে গতিকে উত্তৰ পূৰ্বাঞ্চলত নিশ্চিতভাৱে অসমীয়া ভাষা বাধ্যতামূলক হ'লেহে মই ভাবোঁ যে উত্তৰ পূৰ্বাঞ্চলৰ জনসাধাৰণৰ সুবিধা হ'ব উল্লেখযোগ্য যে অসমত হিন্দী বাধ্যতামূলক নহয় অসম তথা উত্তৰ পূৰ্বাঞ্চলৰ জনসাধাৰণে নিজা ভাষাৰ লগতে ইংৰাজী ভাষাক গুৰুত্ব আৰোপ কৰে এনে অৱস্থাত উত্তৰ পূৰ্বত হিন্দী বাধ্যতামূলক কৰিলে ইয়াৰ বিৰুদ্ধে যে প্ৰতিবাদ হ'ব সেই কথা নিশ্চিত ব্যুৰো ৰিপৰ্ট DY365